আছিল দেখুন গাঁওখনৰ কাষেৰে নৈখন বৈ, নৈখনৰ কাষতে গাঁওখন ৰৈ। আছিল দেখুন নৈখনৰ কাষতে ঘৰ এটি, ঘৰটিৰ মজিয়াতে মানুহ দুটি। সুখতো নহয় ৰ'দতো, জোনাকতো, বৰষুণ বা ধুমুহাতো, এখনেই নাও আছিল, এখনেই চৈ মানুহ দুটিৰ। এখনেই নদী আছিল, এখনেই পথাৰ। হঠাৎ কিয় ফাট মেলাব সুমতি চিঞৰ? হঠাৎ কিয় বুকুৱে বুকুৱে কেঁচাই খাই দিনাচ? হঠাৎ কিয় ডিঙিত তেজৰ ইমান পিয়াহ? নে কোনোকালে ইয়াত একোৱেই নাছিল? ৰজস্বলা নাৰীৰ বুকুত সুগন্ধি প্ৰেমৰ হ্ৰদ, ফুলৰ বুকুত ধূপ পাতি মৌ, শিশুৰ মুখত দেৱদূত হাঁহি। নে নিজান বিলৰ পাৰত বজাই নাছিল কোনোদিন কোনোকালে নাৱৰীয়া গীত? আছিল দেখোন গাঁওখনৰ কাষেদি নৈখন বৈ, নৈখনৰ কাষতে গাঁওখন ৰৈ। নৈখনৰ কাষতে ঘৰ এটি, ঘৰটিৰ মজিয়াত মানুহ দুটি। সুখতো দুখতো ঐৰাম আছিল বজাই, আন্ধাৰতো পোহৰতো ঐৰাম আছিল বজাই, ৰাম আৰু ৰহিমে বাঁহী।